আপুনি বাৰু কাৰোবাক ভাল পায় নেকি? আপুনি বাৰু কাৰোবাৰ প্ৰেমত পৰিছে নেকি? যদিহে পৰিছে নাইবা যদি আপুনি কাৰোবাক ভাল পায় তেনেহ'লে এই ভিডিঅ'টো আপোনালোকৰ বাবে। এনে এটা ভয়ংকৰ কাণ্ড সংঘটিত হৈ গ'ল যিটো কাণ্ডৰ শুনিলে আপুনি হয়তো কান্দিবলৈ বাধ্য হ'ব। যৌতুক যাৰ নাম শুনিলেই হয়তো সকলোৱে ভয় কৰে, এই যৌতুকৰ বাবেই যে এনে এটা জঘন্য কাণ্ড সংঘটিত হ'ব পাৰে কোনেও হয়তো ভবাই নাছিল। বহুত শুনিলে আপুনি যৌতুকৰ বাবে হত্যাকাণ্ডৰ নাইবাৰ বোৱাৰীক নিৰ্যাতন চলোৱা ঘটনা, কিন্তু আজি যিটো ঘটনা লৈ আহিছোঁ এনে ঘটনা হয়তো আপুনিও আগতে কাহিনী শুনা নাছিল। ইমানে ভয়ংকৰ আৰু ইমানে জঘন্য কাণ্ড। এইগৰাকী যুৱতী বয়স মাত্ৰ 26 বছৰ, কৰ্মৰত এগৰাকী চিকিৎসক। এইগৰাকী যুৱতীয়ে এজন যুৱকক মনে প্ৰাণে বহু বছৰ ধৰি ভাল পাই আছিল। বিবাহত আবদ্ধ হোৱাৰ সপোন দেখিছিল তাই। সেই মৰ্মে দুয়োখন ঘৰৰে সন্মতি সাপেক্ষে বিবাহত আবদ্ধ হোৱাৰ সিদ্ধান্ত ল'লে। দুয়োৰে মাজত আঙুঠি পিন্ধোৱাৰ পৰ্ব সম্পূৰ্ণ হৈ গৈছে, বিবাহৰ দিনো ধাৰ্য কৰা হৈছে। বিবাহলৈ মাত্ৰ 4 দিন থকাৰ সময়তে দৰা আৰু দৰা ঘৰৰ পৰিয়ালে এইগৰাকী যুৱতীক যৌতুকৰ নামত 2 বিঘা মাটি, বহু পৰিমাণৰ সোণ আৰু এখন BMW গাড়ী দাবী উত্থাপন কৰিলে। ইমান টকা নাছিল তেওঁলোকৰ, কিয়নো ছোৱালীগৰাকীয়ে চাকৰি পোৱা বেছিদিন হোৱা নাছিল। ইমান ধন দাবী কৰা হেতুকে বিবাহখন বিচ্ছেদ হৈছিল। বিবাহ বিচ্ছেদ হোৱাৰ দুখ সহ্য কৰিব নোৱাৰি অৱশেষত এইগৰাকী যুৱতীয়ে আত্মহত্যাৰ দৰে ভয়ংকৰ পথ বাছি ল'লে। সঁচাকৈ অতি দুখ লগা। যুৱকজনক নিজতকৈও বেছি ভাল পাইছিল, সংসাৰ গঢ়াৰ সপোন দেখিছিল এইগৰাকী যুৱতীয়ে যুৱকজনৰ লগত। কিন্তু যুৱকজনে এই যুৱতীগৰাকী মৰম ভালপোৱা নেদেখি দেখিলে মাত্ৰ ধন টকা পইচা। বিবাহ বিচ্ছেদ হোৱাৰ দুখ সহ্য কৰিব নোৱাৰি এইগৰাকী যুৱতীয়ে আত্মহত্যা কৰিলে। এই ঘটনাত সংঘটিত হৈছে কেৰেলাত। এই ঘটনাৰ পাছতে কেৰেলাৰ লগতে সমগ্ৰ ভাৰততে শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে। ইতিমধ্যে দৰাজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। সঁচাকৈ হৃদয় বিদাৰক, সেৱা কৰক, আত্মাৰ বাবে প্ৰাৰ্থনা কৰক।